দেউতা তুমি দেখা সপোনবোৰ সফল কৰিবলৈ মই চেষ্টা কৰিলোঁ নাজানো কিমান দূৰ সফল হ'লেও কিমান দূৰ বিফল কিন্তু তোমাৰ আশীৰ্বাদৰ হাতখন মোৰ শিৰত থাকিলে এদিন মই তুমি দেখা সপোনবোৰ সফল কৰিম তোমাৰ বুকুত কোঠাৰ মৰাবোৰক মই উচিত উত্তৰ দিম তোমাৰ ভুল ক'ত হ'ল জানানে দেউতা তুমি ইমান বছৰ ৰাজনীতি কৰিলা তথাপিও তুমি মানুহ চিনি নাপালা আপোন বুলি ভবাবোৰেই এদিন তোমাৰ বুকুত হুল হৈ পিন্ধিলে তুমি ৰাজনীতিৰ ক খ শিকোৱাবোৰেই এদিন তোমাক গাধিৰ পৰা ওফৰাই পেলালে দেউতা তুমি দূৰ হৈ পৰাই মোক আশীৰ্বাদ কৰা অন্যায়ৰ বিৰুদ্ধে গৰজি উঠিবলৈ মোক আশীৰ্বাদ দিয়া এতিয়া ৰাইজে তোমাৰ আদৰ্শৰেই মোক চিনি পায় প্ৰতিজনেই তোমাৰ কথা সোঁৱৰে তোমাৰ আদৰ্শৰেই মই আগুৱাই যাম দেউতা তুমি দেখা সপোনবোৰ মই পূৰ্ণ কৰিম তুমি মৰমত দিয়া গৌৰৱ নামটো গৌৰৱেৰে জিলিকাই ৰাখিম এদিন সকলোৱে ক'ব এয়াই তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈ প্ৰিয় বন্ধু ইতিমধ্যে চাগে দুদিন আগত তৰুণ গগৈদেৱে গৌৰৱ গগৈলৈ লিখা কাল্পনিক যিখন চিঠি আছে চিঠিখন আপোনালোকে সকলোৱে শুনিছে মই মোৰ ইউটিউব চেনেলত আপলোড কৰিছোঁ আৰু আজি মই আপোনালোকক শুনালোঁ গৌৰৱ গগৈয়ে তেওঁৰ মনৰ অনুভৱখিনি কাল্পনিক চিঠি আকাৰে মই আপোনালোকক শুনাবলৈ চেষ্টা কৰিলোঁ গৌৰৱ গগৈনে তেওঁৰ পিতৃৰ বিষয়ে কি লিখিলেহেঁতেন যদি সঁচাকৈ প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱে তেনেকুৱা এখন চিঠি লিখি থৈ গ'লহেঁতেন তেতিয়াহ'লে গৌৰৱ গগৈ কেনেদৰে উত্তৰ দিলে হয় তাৰে কিছু আভাস মই আপোনালোকক দিব চেষ্টা কৰিলোঁ কাল্পনিক চিঠিখন শুনি আপোনালোকে ভাল পালে বুলি আশা কৰিছোঁ আৰু আপোনালোকৰ মতামতসমূহ জনাবৰ কাৰণে একেবাৰে নাপাহৰিব মতামতসমূহ আপোনালোকে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে তাৰ লগতে আপোনালোকক আৰু এটা কথা কওঁ আপোনালোকেও যদি কবিতা কাহিনী ইত্যাদিবোৰ লিখে তেতিয়াহ'লে আপোনালোকে মোলৈ পঠিয়াব পাৰে পঠিয়াবলৈ কি কৰিব জানেনে ইউটিউবৰ তলৰ যিটো ডেছক্ৰিপশ্যন বক্স আছে ডেছক্ৰিপশ্যন বক্সটো চেক কৰিব তাত মোৰ ফেচবুকৰ আইডিটো আছে তাত গৈ আপোনালোকে লিখা কবিতা কাহিনী সকলোবোৰ মোলৈ পঠিয়াব পাৰিব নহ'লে বা আপোনালোকে যিটো ভিডিঅ' চাই আছে ভিডিঅ'ৰ তলত আপোনালোকে চাব এটা নম্বৰ ওলাই আছে সেই নম্বৰটোত আপোনালোকে হোৱাটছআপ কৰি আপোনালোকে লিখা কবিতা কাহিনী সকলোবোৰ মোলৈ পঠিয়াব পাৰে আৰু যদি আপোনালোকৰ কবিতা কাহিনীসমূহ আমাৰ এই চেনেলৰ যোগে প্ৰচাৰ উপযোগী হয় তেতিয়াহ'লে নিশ্চয় আগন্তুক সময়ত আপোনালোকৰ কবিতা কাহিনীসমূহলৈ মই পুনৰ আপোনালোকৰ মাজত উপস্থিত হ'ম যিহেতু গৌৰৱ গগৈৰ কথা মই আপোনালোকক দুনাই কোৱাৰ প্ৰয়োজন নাই কাৰণ গৌৰৱ গগৈয়ে জোকৰ মুখত চোন দি তেওঁ জয়ী হ'ল তেওঁ এতিয়া সকলোৱে আজিৰ তাৰিখত সকলোৱে গৌৰৱ গগৈৰ যি তেওঁ কৰ্মৰাজি কৰ্মৰাজিৰ শলাগ লৈছে গৌৰৱ গগৈৰ যি সাহসিকতা কাম কৰি যোৱাৰ যি সাহসিকতা তেওঁৰ যিধৰণে সদনত তেওঁ যিধৰণে কথা তেওঁৰ যি স্পষ্টবাদিতা সেই স্পষ্টবাদিতাক সকলোৱে একেমুখেই স্বীকাৰ কৰিছে আৰু বৰ্তমান সময়ৰ বৰ্তমান প্ৰজন্মই গৌৰৱ গগৈৰ দৰে নেতা বিচাৰিছে উদীয়মান গৌৰৱ গগৈৰ দৰে কথা ক'ব পৰাকৈ সাহসিকতাৰে বুকু পিন্ধাই সমস্যাসমূহৰ বিষয়ে মাত মাতিব পৰাকৈ এজন নিতা নেতা বিচাৰিছে আৰু তাৰ বাবেই যোৰহাট সমষ্টিত এতিয়া গৌৰৱ গগৈ ফুট দি জয়যুক্ত কৰিছে বাকী আপোনালোকৰ মতামতসমূহো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবৰ কাৰণে একেবাৰে নাপাহৰিব গৌৰৱ গগৈৰ বিষয়ে আপোনালোকৰ মতামত কি প্ৰাক্তন প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ বিষয়ে আপোনালোকে কি ভাবে আপোনালোকৰ মতামতবোৰ আপোনালোকে জনাব আৰু তেতিয়াহ'লে আপোনালোকে মতামতসমূহ জনাই থওক আৰু এই কবিতাটো আপোনালোকে শুনক লগতে আপোনালোকৰ প্ৰিয় বন্ধু বান্ধৱীসকললৈও এই কবিতাটো আপোনালোকে শ্বেয়াৰ কৰিব পাৰে তেতিয়াহ'লে প্ৰিয় বন্ধু ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ আগন্তুক সময়ত এনেধৰণৰ কবিতা কাহিনীসমূহলৈ পুনৰ আপোনালোকৰ মাজত উপস্থিত প্ৰথম আৰু যদি প্ৰথমবাৰৰ কাৰণে আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই আছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো বজাবৰ কাৰণে একেবাৰে নাপাহৰিব আৰু যোৱাৰ আগত সদায় কোৱাৰ দৰে আপোনালোকক মই পুনৰ এবাৰ কওঁ যে পুনৰ লগ পাম ধন্যবাদ